যিদিনাখন ভূপেন বৰাক প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পৰা অপসাৰণ কৰা হৈছিল সেইদিনাখনেই মই কৈছিলোঁ যে সাধাৰণ ঘৰৰ ল'ৰা কংগ্ৰেছ দলত নেতৃত্ব ল'ব নোৱাৰে আৰু থাকিব নোৱাৰে বিশেষকৈ অসম প্ৰদেশ কংগ্ৰেছত হিন্দু ল'ৰা আৰু সাধাৰণ ঘৰৰ পৰা অহা ল'ৰা থকাৰ বৰ্তমান পৰিৱেশ একেবাৰেই নাই কংগ্ৰেছ দলৰ সভাপতিজনৰ দেউতাকো প্ৰাক্তন মুখ্যমন্ত্ৰী বিৰোধী দলপতিৰ দেউতাকো প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেন বৰাৰ দেউতা কি আছিলে অৰ্থাৎ সাধাৰণ লোক কংগ্ৰেছত বৰ্তমান থাকিব পৰা পৰিৱেশ নাই হয় দেউতাক মন্ত্ৰী থাকিব লাগিব মুখ্যমন্ত্ৰী থাকিব লাগিব নহ'লে আপোনাৰ ধৰ্ম সংখ্যালঘু সম্প্ৰদায়ৰ পৰা হ'ব লাগিব ভূপেন বৰাৰ ৰেজিগনেশ্যন লৈ মই আচৰিত নহয় মই আগতেই জানিছিলোঁ যে এটা দিন আহিব ভূপেন বৰাই পদত্যাগ কৰিবই লাগিব আৰু মই আজিও আপোনালোকক কৈ দিছোঁ দুই হাজাৰ ঊনত্ৰিছ চনৰ লোকসভা ইলেকশ্যনৰ আগতে প্ৰদ্যুৎবৰলৈও কংগ্ৰেছ দল ত্যাগ কৰি অহাকালি গধূলি মই কোনোবা এটা সময়ত ভূপেন বৰাৰ ঘৰলৈকে যাম দুখৰ সময়ত কাৰণ বাইছ তেইছ বছৰ মোৰ মনত আছে ভূপেন বৰা আৰু মই প্ৰায় একে সময়তে এদিনৰ আগপিজ হ'ব কংগ্ৰেছ দলত যোগদান কৰিছিলোঁ আৰু ভৱিষ্যত ৰাজনীতি তেওঁৰ মনত কি ভাবিছে বা কি কৰিব খুজিছে মই খবৰ ল'ম বৰ্তমানলৈকে বিজেপি দলৰ লগত তেওঁ কোনো যোগাযোগ কৰা নাই যে ভূপেন বৰাৰ কাৰণে বিজেপি মই মাৰ শব্দটোও আছিল গতিকে মই ভূপেন বৰাৰ কাৰণে বিজেপি দলৰ দুৱাৰো খোলা ৰাখিছোঁ আৰু বিজেপি দলৰ পৰা ভূপেন বৰা ডাঙৰীয়াক বিধায়ক কৰাৰো আমি চেষ্টা কৰিম